नमस्कार साइसे अहोम नॉर्थ ईस्ट न्यूज़ लाइव एक बिग अपडेटर होइते स्टूडियोत मय कस्तुरीमा हुजाय कुख्यात ड्रग्स माफिया नूर आलीक ग्रेप्तार करिसे आजि 3 दिनर पूर्वे हुजाय लस्कर पथर पर ग्रेप्तार करिसिल नूर आलीक नूर आली दिमापुर पर रेल जुगे हुजाय जिलार विभिन्न प्रांतत बिक्री करि आहिसिल बर्तमान ड्रग्स आरो हुजाय आरक्षी मुरर कामुरनी अंत परिल बुली इतिमयते हदर करिसे ग्रेप्तार करार पासते मुरर कामुरनी अंत परिसे ए मुहूर्तत जनायसु आपनलक बिग अपडेट हुजाय बाखिर बारे एक बृहत पदक्षेप हुजाय आरक्षीर एक बृहत सफलता बुली कब लागिब ए कारणे हुजाय विभिन्न प्रांतत इतिमयते ड्रग्स सरबराहकारी सकलर किसु तथ्य किसु संवाद आपनलक आमी जनाय आसिलु अहोम नॉर्थ ईस्ट न्यूज लाइफर दर्शक सकलक आमी जनाय आसिलु विभिन्न प्रांतत আৰু সেই মুহূৰ্ততে হুজাই কুখ্যাত ড্ৰাগছ মাফিয়া নূৰ আলী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এইটো হুজাই আৰক্ষীৰ বাবে বৃহৎ সফলতা আৰু নূৰ আলীয়ে ডিমাপুৰৰ পৰা ৰেল যোগে হুজাই জিলাৰ বিভিন্ন প্ৰান্তত বিক্ৰী কৰি আহিছিল ড্ৰাগছ আৰু হুজাই আৰক্ষীয়ে ইতিমধ্যে এই নূৰ আলীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে তিনি দিনৰ পূৰ্বে লস্কৰ পথাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল এই এইজন কুখ্যাত ড্ৰাগছ মাফিয়া নূৰ আলী সবিশেষ তথ্যৰ বাবে চাই থাকিব অসম নৰ্থ ইষ্ট নিউজ লাইভ আজি আমি আপোনাক সকলোকে মাতিছোঁ কথাটো হৈছে কি যেনেকৈ আপুনি জানে আমাৰ হুজাই ডিষ্ট্ৰিক্টত দুটাকে মানুহ বেছিকৈ ড্ৰাগছৰ কাৰোবাৰত জড়িত আছে সেইটো হৈছে এটা আপুনি যেনেকৈ গম পায় নূৰ আলী আৰু ছেকেণ্ড হয় আকাশ আলী এই দুটাকো আমি ধৰা পাইছোঁ আৰু সেইটো আগৰ পৰা ডাঙৰ ডাঙৰ কেছৰ জড়িত আছিলে আগৰে সেইটো হুজাই পি এছ কেছ নম্বৰ 20/23 তাত জড়িত আছিলে তাৰপিছত হুজাই পি এছ কেছ নম্বৰ 354/23 তাত জড়িত আছিলে আৰু লংকা পি এছ কেছ নম্বৰ 692 আকাশ আলী হ'ল সেইটো হৈছে লংকা পি এছ কেছ নম্বৰ 366/21 আৰু সেইটো লংকা পি এছ কেছ নম্বৰ 692/21 আৰু এতিয়া এটা খেৰনি পি এছৰ এটা কেছ আছে আকাশ আলীৰ লগত সেইটো আমি ডিটেইলছ এতিয়া লৈ ল'লোঁ তো এতিয়া তদন্ত যেতিয়া আমি আগবঢ়াইছোঁ আমি গম পাইছোঁ কি তাৰ কাৰণে মেজৰ ছাপ্লায়াৰ হ'ল এটা বুঢ়া মানুহ যি আমি তাকেতে ধৰিছোঁ তাৰ নাম হৈছে বাসুদেৱ গোপ সেইটো অৰিজিনেল ৰেচিডেণ্ট আমাৰ লংকা ডিষ্ট্ৰিক্টৰ হয় লংকা টাউনৰ হয় আৰু এতিয়া ডিমাপুৰত থাকি আছে নিউ টাউন কলনিত আৰু তাৰ পৰা সেইটো আৱাধ আসাম এক্সপ্ৰেছত মানে ড্ৰাগছবিলাক চব কণ্টেইনাৰ লৈ আহে আৰু দুটাকে ছাপ্লাই দিয়ে এতিয়া আমি এই তিনিটাই মানুহ ধৰা পাইছোঁ আমি আৰু যোনে যোনে মানুহ সেইটো হোজাই ডিমাপুৰৰ পৰা হোজাই ডিষ্ট্ৰিক্টৰ কাৰণে ড্ৰাগছ নেটৱৰ্ক চলাই আছে তাৰ এগেইনষ্টত আমি এতিয়া যেতিয়া ধৰিছোঁ তাৰ সেই টাইমত ড্ৰাগছ ৰিকভাৰ হোৱা নাই বাট আগতে যিমান কেছ আছে সেই টাইমত কেছ যেতিয়া ৰেজিষ্টাৰ হৈছিলে সেই টাইমতে ড্ৰাগছ ৰিকভাৰ হোৱা হৈছে তো সেইকাৰণে যেতিয়া আজি মানে দুইদিন আগতে যেতিয়া ধৰিছোঁ সেই টাইমততো ড্ৰাগছ ৰিকভাৰ হোৱা নাই সেইকাৰণে নতুন কেছ ৰেজিষ্টাৰ কৰা নাই বাট আগৰে অলৰেডি তিনিটা চাৰিটা কেছ দুটাই মানুহ লগত
अगेंस्टर रजिस्टर्ड आसे और ये तो अंडर सेक्शन सी सी अपन जन को जाने कमर्शियल क्वांटिटी ऑफ एनडीपीएस होय तक मैक्सिमम पनिशमेंट दिया हो सर सर एम को लगत आरो जोइत थका संभावना आसे जेहेतु आमके 3 दिन जिम्मा तानिले কি কি তথ্য লাভ কৰিলে বা কোন কোন জড়িত হৈ আছে হ্যাঁ এতিয়া আমি যিমান গম পাইছো কি হেতু ডিমাপুৰ আৰু পৰা ডিমাপুৰত কিবা এটা লেডিজ আছে তাৰ তাকেতো কেতো মেজৰ কণ্টেক্ট হয় আৰু হেতু এই দুটা মানুহৰ কাৰণে যি আমাৰ বাসুদেৱ গোপ যি আমি দ্বাৰা পাইছো তাৰ থ্ৰু ড্ৰাগছ হৈ যায় ডিষ্ট্ৰক্ট পঠাই আছিলে হৈ যায় হওক লংকা হওক আৰু হেতু নূৰ আলী আৰু আকাশ দুটাই মিলি गुटे डिस्ट्रिक्ट डिस्ट्रीब्यूट करी आसे हुरु हुरु के जी कंटेनर्स अपनी जाने तो हे तो गुटे मशीनरी तो आमी गम पाएसु और हे गुटे मशीनरी तो आमी एता अरेस्ट करीसु और एता दुता और मानु जी आसे जी ड्रग्स और क्षेत्र तो ऑपरेट करी आसे तार अगेंस्ट आमी हाल इन्फॉर्मेशन लाभ करने माने सक्षम होइसु पर हेतु एता तदंत तो आमी शेयर करी एक 3 दिन और कारण पुलिस रिमांड होता आसे आज ही माननीय अदालत आम हेतु प्रोडक्शन करें और तार पिसोत जिमान केस और आगर पेंडिंग वारंट आसे हेतु गुटे पेंडिंग वारंट तार अगेंस्ट एग्जीक्यूट हो और हेतु गुटते हेतु हो तार पिसोत आम इतना तार कारण पिट एनडीपीएस और हेतु सोलाई आसू पिट एनडीपीएस जेनेको अपनी जाने हेतु प्रिवेंटिव डिटेंशन ऑफ एनडीपीएस अक्यूज मानू जी हो जुने जुने एनडीपीएस क्षेत्र अक्यूज हुए तार कारण प्रिवेंटिव डिटेंशन एक बस कारण हुए तार कारण आम इतना पेपर वर्क आरम्भ करी।